বন্ধুসকল আজি মোৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ নিজৰ লাগতিয়াল ডকুমেণ্টছসমূহ নিজৰ মোবাইলতে স্কেন কৰিব পাৰিব আৰু লগতে পিডিএফত সেভ কৰিব পাৰিব তেন্তে আহক ভিডিঅ'টো শেষলৈকে চাই থাকক স্কেন কৰিব হলে প্ৰথমতে আপোনালোকে ডকো স্কেনাৰ নামৰ এপ্লিকেশ্যনটো নিজৰ মোবাইলত ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত এপ্লিকেশ্যনটো অন কৰিব ওপেন হোৱাৰ পিছত ইয়াত আপোনালোকে এনেকৈ দেখিবলৈ পাব ওপৰত আপোনালোকে গ্যালাৰি অপচন পাব য'ত আপোনালোকে যদি আগত নিজৰ ডকুমেণ্টছখন বা যিকোনো এটা পৃষ্ঠা আপুনি স্কেন কৰিব বিচাৰিছে সেই পৃষ্ঠাটো ফটো মাৰি থৈছে এতিয়া আপুনি ডাইৰেক্ট গ্যালাৰিৰ পৰা সেই ফটোখন স্কেন কৰিব পাৰিব নহলে আপোনালোকে ইয়াত দেখিবলৈ পাব কেমেৰা অপচন এটা দিয়া আছে সেই অপচনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত এনেকৈ আপোনালোকৰ কেমেৰাটো অন হৈ যাব আৰু আপোনালোকে যোনখন পেজ বা যিকোনো যোনখন ডকুমেণ্টছ আপোনালোকে স্কেন কৰিব বিচাৰিছে সেইখন ইয়াত ফটো মাৰি ল'ব ফটো মাৰাৰ পিছত ইয়াত আপোনালোকে সাইডত দেখিবলৈ পাব ৰাইট চিন এই ৰাইট চিনটো ক্লিক কৰিব তাৰ পিছত ইয়াত আপোনালোকে ক্ৰপ কৰি ল'ব যিমান ডখৰ দৰকাৰ হয় সেই ডখৰ ক্ৰপ কৰি ল'ব তাৰপিছত আকৌ ইয়াত ৰাইট চিন দেখিবলৈ পাইছে সোঁফালে এই ৰাইট চিনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে যে পৃষ্ঠাটো মই যোনটো ফটো মাৰিছিলোঁ সেইটো ইয়াত স্কেন হৈ গ'ল ইয়াত আপোনালোকে কালাৰটো এডজাষ্ট কৰি ল'ব পাৰে কিমানটো পোহৰ লাগে কিমানটো নালাগে ইয়াত আপোনালোকৰ ইচ্ছাত আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰিব তাৰপিছত ইয়াত আপোনালোকে ওপৰত দেখিবলৈ পাব ৰাইট চিন তাত আপোনালোকে আকৌ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ স্কেনটো সেভ হৈ যাব তাৰপিছত ইয়াৰ পৰা আপোনালোকে যদি স্কেন কৰা ফটোখন আপোনালোকে পিডিএফ বনাব বিচাৰিছে ইয়াত আপোনালোকে সেভ এজ পিডিএফ কৰিব পাৰে নহলে যদি ডাইৰেক্ট শ্বেয়াৰ কৰিব বিচাৰিছে কাবালে শ্বেয়াৰ কৰিব পাৰিব তাৰপা আপোনালোকে স্কেন কৰা ফটোকপি ইয়াত নাম বদলাব পাৰিব বা গ্যালাৰিটো সেভ কৰিব পাৰিব নহলে ডিলিট কৰি দিব পাৰিব তো এনেকৈ বন্ধুসকল আপোনালোকে যিকোনো এখন নিজৰ ডকুমেণ্টছ বা ফটো আপোনালোকে স্কেন কৰি য'ত লাগে তাত ব্যৱহাৰ কৰিব পাৰিব তেন্তে ভিডিঅ'টো যদি ভাল লাগিল নিশ্চয় লাইক কমেণ্ট আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ